মই এগৰাকী বিধৱা আছিলোঁ আৰু মই বিচাৰিছিলোঁ যে মোৰ দেউৰে মোক বিয়া কৰাওঁ কিন্তু মোৰ শাহুমাই মোৰ দেউৰৰ বিয়া ঠিক কৰি দিছিল এজনী অন্ধ ভিক্ষাৰী ছোৱালীৰ লগত মোৰ দেউৰজনে আমেৰিকাৰ পৰা ডাক্তৰ ডিগ্ৰী লৈ আহিছিল আৰু মই নিশ্চিত আছিলোঁ যে সেই ভিক্ষাৰীজনীক দেখি সি বিয়া নকৰাব কিন্তু সি আনন্দৰে পত্নীৰ হাতত ধৰি কোঠালৈ লৈ গ'ল ৰাতি গাখীৰ দিয়া ৰজুহাটত মই তেওঁৰ ৰুমলৈ যাওঁতে দেউৰক দেখি জোৰেৰে চিঞৰিবলৈ ধৰিল কাৰণটো প্ৰিয়দৰ্শক কাহিনীটো খুব ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে আপোনালোকে কিছু সময় ধৈৰ্য ধৰি আমাৰ ভিডিঅ'টো চাবলৈ চেষ্টা কৰক এতিয়া হওঁ কাহিনীটোৰ মূল অংশ লৈ মোৰ বিয়া হোৱাৰ মাত্ৰ ছমাহৰ পিছতেই মোৰ স্বামীৰ মৃত্যু হ'ল ছমাহ মোৰ শাহুমাৰ লগত সময় কটোৱাৰ পিছত মা দেউতাই মোক নিবলৈ আহিছিল মা দেউতাৰ ওপৰত বুজা হ'ব বুলি ভাবিয়েই মই এতিয়া তেওঁলোকৰ লগত নোযোৱাৰ সিদ্ধান্ত ল'লোঁ যিহেতু আমাৰ ঘৰৰ আৰ্থিক অৱস্থাটো একেবাৰে ভাল নাছিল মা দেউতাই বৰ কষ্টৰে মোক বিয়াখন দিছিল মোৰ শহুৰীয়তা এজন বৰ ভাল মানুহ আছিল মোৰ শাহুমাৰ দুজন ল'ৰা আৰু এগৰাকী কন্যা আছিল মোৰ দেওৰ মোৰ স্বামীতকৈ দুই বছৰ সৰু আছিল মোৰ স্বামীৰ মৃত্যু হোৱাৰ পিছত মই অনুভৱ কৰিছিলোঁ যে মোৰ শাহুমাই মোৰ বিয়াখন মোৰ দেউৰৰ লগত কৰাই দিবলৈ লাগে সেইবাবে মই তেওঁৰ হৃদয়খন জয় কৰিবলৈ যত পৰোণাস্তিৰ চেষ্টা কৰি গৈছিলোঁ এতিয়া ঘৰৰ সকলো কাম মই নিজেই কৰিছিলোঁ আৰু ৰাতি শোৱাৰ আগতে শাহুমাৰ ভৰি দুখনো মই মালিচ কৰি দিছিলোঁ মই মোৰ শাহুমাক বহুত সেৱা কৰি আহিছিলোঁ কাৰণ মই ভাবিছিলোঁ যে তেওঁ মোক আকৌ এবাৰ বোৱাৰী হিচাপে গ্ৰহণ কৰিবলৈ চেষ্টা কৰিব বিয়া হৈ যোৱাৰ পিছত মোৰ ননদজনী আমাৰ ঘৰলৈ খুব কমহে আহিবলৈ ধৰিছিল কাৰণ তাই এখন বহুত ডাঙৰ ঘৰত বিয়া হৈছিল সেইবাবে তাই আমাৰ ঘৰলৈ আহি বৰ ভাল পোৱা নাছিল সেইখন ঘৰত তাইৰ একোৰে অভাৱ নাছিল আৰু তাত তাই বৰ সুখী হৈ পৰিছিল কিন্তু আমাৰ ঘৰলৈ আহিলে মই তাইক বহুত আদৰ সন্মান কৰিছিলোঁ মই প্ৰতিদিনে তাইৰ প্ৰিয় খাদ্যবিলাক ৰান্ধি খুৱাইছিলোঁ আৰু লগতে সিহঁতৰ ল'ৰা ছোৱালীবিলাকক বহুত মৰম কৰিছিলোঁ ইয়াৰ বাবেই মোৰ শাহুমাই মোৰ লগত সদায় সুখী আছিল আৰু বিনিময়ত মোক বহু আশীৰ্বাদ দিছিল তেওঁ কৈছিল যে মই ভগৱানক প্ৰাৰ্থনা কৰোঁ যাতে মোৰ দ্বিতীয় বোৱাৰীও তোমাৰ দৰেই ভাল হয় তুমি মোৰ বাবে মোৰ ছোৱালীৰ দৰে কোনো ছোৱালীয়ে মোক তোমাৰ দৰে ভাল সেৱা নকৰিলেহেঁতেন মই মোৰ শাহুমাৰ মন জয় কৰিবলৈ যিকোনো কামেই কৰিবলৈ ধৰিছিলোঁ কাৰণ আমাৰ ঘৰখন তেওঁৰ ইচ্ছামতে চলিছিল যদি তেওঁৰ কিবা এটা বেয়া লাগিছিল তেন্তে এই ঘৰৰ কোনেও সেই কথাৰ উচ্চাৰণ নকৰে শাহুমা বৰ কঠোৰ আছিল আৰু আমাৰ ঘৰত নিজাববীয়াকৈ কোনো একো সিদ্ধান্ত ল'ব পৰা নাছিল মই এতিয়া শাহুমাৰ কথা মতে চলিবলৈ ধৰিছিলোঁ মোৰ শাহুমা মোৰ ওপৰতে ইমানেই সুখী আছিল যে মই বিশ্বাস কৰিছিলোঁ যে তেওঁ মোক মোৰ দেওৰ লগত বিয়াখন কৰি দিব মোৰ দেওৰজন এতিয়া আমেৰিকাত পঢ়ি আছিল আৰু ভাৰতলৈ উভতি আহিবলৈ মাত্ৰ তিনিমাহ বাকী আছিল এতিয়া এই কথাটো ভাবি মনতে মই বৰ সুখী হৈ পৰিছিলোঁ মই ভাবিছিলোঁ যে এতিয়া আকৌ এবাৰ এই ঘৰখন মোৰ হ'ব আৰু মই এই ঘৰৰ মালিক হ'বলৈ ওলাইছিলোঁ কাৰণ মই গোটেই জীৱনটোত দৰিদ্ৰতাত কটালোঁ আৰু ইয়ালৈ আহি মই গম পালোঁ যে আৰাম বস্তুটো কি এতিয়া মই ভালদৰে জানিছিলোঁ যে মোৰ দেওৰে মোক বিয়া কৰিলেহে এনেকুৱা পৰিস্থিতি হ'বলৈ পাৰে কাৰণ মোৰ শাহুমাই মোৰ কথা সদায় শুনিছিল আৰু মই প্ৰতিটো কামতে তেওঁৰ পৰামৰ্শ লৈছিলোঁ মোৰ স্বামীজন দেখিবলৈ সুন্দৰ নাছিল আৰু তেওঁ বৰ শিক্ষিতও নাছিল মোৰ স্বামীৰ সৰুৰে পৰা গুৰুতৰ অসুখ আছিল এইটোৰ কাৰণে তেওঁৰ কোনো আত্মীয়ই তেওঁক ছোৱালী দিবলৈ বিচৰা নাছিল কিন্তু মোৰ শাহুমাই এই কথাটো মোৰ দেউতাৰ পৰা লুকুৱাই ৰাখিছিল কাৰণ তেওঁ জানিছিল যে পুতেকৰ অসুস্থতাৰ কথা যদি মোৰ ঘৰৰ মানুহে গম পায় তেনেহ'লে সিহঁতে নিজৰ ছোৱালীজনীক কেতিয়াও তেওঁলৈ বিয়া নিদিব মোৰ দেউতাই এই কথাটো একেবাৰে গম পোৱা নাছিল গতিকে বিয়াত দেউতাই লগে লগে হ'ব বুলি মত দিয়ে আৰু মই বিয়া হৈ এইখন ঘৰলৈয়ে আহিছিলোঁ কিন্তু ভাগ্যত লিখা কথাখিনি কোনেও এৰাই চলিব নোৱাৰে মোৰ বিয়া মাত্ৰ ছমাহৰ পিছতে হঠাতে স্বামীৰ স্বাস্থ্যৰ অৱনতি ঘটিল মোৰ শাহুমাই মোৰ স্বামীৰ চিকিৎসাৰ বাবে বহুত টকা খৰচ কৰিলে আনকি শাহুমাই তেওঁক চিকিৎসাৰ বাবে আন এখন দেশলৈ নিবলৈ সাজু আছিল যদিও মোৰ স্বামীৰ ইমান সময় নাছিল আৰু কেইদিনমানৰ ভিতৰতে তেওঁৰ মৃত্যু ঘটিল মোৰ স্বামীৰ মৃত্যুৰ এবছৰ পিছত এতিয়া সেইখন ঘৰ মই এতিয়া ভালকৈ চোৱা চিতা কৰি আহিছিলোঁ কিন্তু সেইদিনাহে মোৰ শাহুমাই কোৱাত মোৰ বৰ দুখ লাগিছিল যে এতিয়া মই মোৰ সৰু ল'ৰাটোক বিয়া কৰাই দিওঁ মই মনতে ভাবিছিলোঁ যে মই তেওঁৰ পিছে পিছে দিনে ৰাতিয়ে দাখীৰ দৰে কাম কৰোঁ তেওঁ চাগে মোৰ কথাই ভাবি আছে কিন্তু এতিয়া মোৰ সকলো কষ্টৰ ফল বিফল হ'বলৈ ওলাইছিল আৰু মই এইটো একেবাৰে খাবলৈ নিদিওঁ বুলি মনতে ভাবিবলৈ ধৰিলোঁ এবাৰ মই শাহুমাৰ লগত মন্দিৰৰ দৰ্শন কৰিবলৈ গৈছিলোঁ আমি এজনী তাত অন্ধ ছোৱালীক দেখিছিলোঁ তাই ভিক্ষা কৰি আছিল সেইটো সময়ত তাইক এতিয়া দেখাৰ পিছত মোৰ শাহুমা বহুত চিন্তিত হৈ পৰিছিল শাহুমাই এতিয়া তাইৰ কাষত গৈ সুধিবলৈ ধৰিলে কেনেকৈ তাইৰ এইটো অৱস্থা হ'ল আৰু বৰ্তমান তাই ইয়াতে কি কৰি আছে মই এতিয়া লক্ষ্য কৰিছিলোঁ ছোৱালীজনীক মোৰ শাহুমাই আগৰে পৰা চিনি পোৱাৰ দৰে কথা পাতি আছিল মই ভাবি আছিলোঁ যে মোৰ শাহুমাই কেনেকৈ ভিক্ষাৰী এজনীৰ কাষত বহিল আৰু তাইক কেনেকৈ চিনি পাইছিল শাহুমাই ভিক্ষাৰী ছোৱালীজনীৰ ওচৰত ক্ষমা খুজি তাইক লগত আহিবলৈ কৈ আছিল ভিক্ষাৰী মহিলাগৰাকীয়ে মোৰ শাহুমাক কৈ আছিল যে এতিয়া মই আপোনাৰ লগত কোনো পধ্যেই নাযাওঁ যিবিলাক হৈ গ'ল সকলোবিলাক আপোনাৰ বাবেই হ'ল আৰু মই আপোনাক এতিয়া কেতিয়াও ক্ষমা নকৰোঁ শাহুমাই কান্দি কান্দি তাইৰ ওচৰত ক্ষমা খুজি কৈ আছিল যে এতিয়া তুমি যি বিচৰা সেয়াই হ'ব এতিয়া তোমাৰ প্ৰতিটো ইচ্ছাই পূৰণ হ'ব তুমি মাত্ৰ মোৰ লগত আমাৰ ঘৰখনলৈ আহা আৰু তেনেকৈ সেই ভিক্ষাৰী ছোৱালীজনীক শাহুমাই নিজৰ ঘৰলৈ বুলি লৈ আহিছে শাহুমাক সুধিলোঁ আপুনি এই অন্ধ ভিক্ষাৰীজনীক ঘৰলৈ কিয় লৈ আহিছে তেতিয়া মোৰ উত্তৰত শাহুমাই মাত্ৰ এইটো কথা ক'লে যে ময়েই মোৰ ল'ৰাৰ লগত বিয়া কৰাই দিম মোৰ শাহুমাই এইটো কথা কোৱাৰ লগে লগে মোৰ ভৰিৰ তলৰ মাটি খহি যোৱা যেন অনুভৱ হ'ল কাৰণ মই যি সপোন দেখিছিলোঁ সকলোবোৰ যেন চিহ্ন বিচ্ছিন্ন হৈ পৰিছিল এইটো কথা কোৱাৰ পিছত তেওঁ আৰু ক'লে যে এতিয়া মোক এই বিষয়ে যাতে আৰু কোনেও একো নুশুধে শাহুমাৰ এই কাণ্ডই এতিয়া মোক সম্পূৰ্ণৰূপে আচৰিত কৰি পেলাইছিল মই এতিয়া ভাবিলোঁ যে তেওঁ কেনেকৈ নিজৰ ডাক্তৰৰ পুতেকক সেই অন্ধ ভিক্ষাৰী ছোৱালীজনীৰ লগত বিয়া পাতি দিবলৈ পাৰে মই ভালকৈ জানিছিলোঁ যে দেওৰে ভিক্ষাৰীজনীক দেখাৰ লগে লগে ডিঙি চেপি হত্যা কৰিব কাৰণ তেওঁ আমেৰিকাত পঢ়ি আছিল আৰু বিশেষ কিবা এটা কৰিবলৈ আগ্ৰহী হৈ পৰিছিল শাহুমাৰেই আচৰণ দেখি মই এতিয়া একেবাৰে আচৰিত হৈ পৰিছিলোঁ কেইদিনমানৰ ভিতৰতে দেওৰ ভাৰতলৈ উভতি আহিল আৰু শাহুমাই তেওঁৰ বিয়াৰ প্ৰস্তুতি আৰম্ভ কৰিবলৈ ধৰিলে মোৰ শাহুমাই বিয়াৰ কথা দেউৰক কৈছিল যদিও তাৰ বাবে বাচি লোৱা ছোৱালীজনী অন্ধ বুলি কেতিয়াও কোৱা নাছিল এই কথাটো মই দেউৰক ক'ম বুলি মনতে ভাবি আছিলোঁ কিন্তু মোৰ শাহুমাই সেই কথাত বাধা প্ৰদান কৰিছিল যে ৰাহুলে কথাটো যাতে গম পাব নালাগে বিয়াৰ সময় হ'লত ছোৱালীজনীক দেখি ৰাহুল বৰ আনন্দিত হ'ল কিন্তু এই কথাটো দেখি মই আচৰিত হৈ পৰিলোঁ অন্ধ ছোৱালী এজনীক দেখি ৰাহুল কিয় ইমান সুখী হৈ পৰিছিল মোৰ এতিয়া উদ্বিগ্নতা আৰু বাঢ়িবলৈ ধৰিছিল এইবিলাক কি হৈ আছে মই এতিয়া একো বুজিবলৈ পৰা নাছিলোঁ মোৰ দেওৰে অন্ধ ছোৱালীজনীক বিয়া কৰাই পত্নীৰ হাতখনত ধৰি এতিয়া মোৰ সন্মুখৰ কোঠাটোত সোমোৱাই দিলে কিন্তু মোৰ সকলো সপোন এতিয়া সম্পূৰ্ণৰূপে চুৰমাৰ হৈ গৈছিল মোৰ শাহুমাই মোক কৈছিল যে তুমি ৰাহুলৰ পত্নীৰ সকলো দায়িত্ব পালন কৰিব লাগিব কাৰণটো হ'ল তাই সম্পূৰ্ণৰূপে অন্ধ আৰু তাই একো দেখা নাপায় গতিকে সিহঁতৰ খাদ্যৰ পৰা আৰম্ভ কৰি এতিয়া সকলো কামৰ দায়িত্ব মই চম্ভালিবলৈ লাগিব এইবিলাক এতিয়া মই একেবাৰে সহ্য কৰিব পৰা নাছিলোঁ আগতে এইখন ঘৰত মাত্ৰ মই শাহুমাৰ সেই সেৱা কৰি আহিছিলোঁ আৰু এতিয়া দেওৰ লগতে পত্নীৰ সেৱা কৰি যাব লাগিব এতিয়া মনত সাহুস গোটাই শাহুমাৰ লগত এই বিষয়ে কথা পাতিম বুলি মই তেওঁৰ ৰুমলৈ গ'লোঁ আপুনি মোক এতিয়া ইমানেই কাম কৰাবনে আগতে কেৱল আপুনিহে আছিল আৰু এতিয়া মোৰ মূৰত অন্ধ ছোৱালী এজনীৰ দায়িত্ব জাপি দিছে আপুনি মোৰ স্বামীৰ মা মই আপোনাক আন্তৰিকতাৰে সেৱা কৰি আহিছিলোঁ কিন্তু এতিয়া মই সেই অন্ধ ভিক্ষাৰী ছোৱালীজনীৰ সেৱা কৰিব নোৱাৰিম মোৰ শাহুমাই কৈছিল তুমি মোৰ ওচৰলৈ আহা মই তোমাক ক'ম তাই আচলতে কোন এতিয়া মই মাথো এইখন ঘৰৰ পৰা ওলাই যাবলৈ বিচাৰিছিলোঁ মোৰ সকলো পৰিকল্পনাতে ব্যৰ্থ হৈছিলোঁ আৰু তেওঁৰ পৰা একো শুনিবলৈ এতিয়া ৰৈ থাকিবলৈ নোৱাৰিলোঁ মই এতিয়া মোৰ ইচ্ছা নাছিল যদিও শাহুমাৰ ওচৰত বহিবলৈ মই বাধ্য হৈ পৰিলোঁ আহোমাই তেতিয়া ক'বলৈ ধৰিলে যে এয়া সেই সময়ৰ কথা যেতিয়া ৰাহুল আমেৰিকালৈ যোৱা নাছিল সি তেতিয়া মোক কৈছিল যে সি আমাৰ গাঁৱত থকা সেই নিতুন আমাৰ ছোৱালীজনীক ভাল পায় ৰাহুলে মোক সদায় কৈ আহিছিল যে সেই ছোৱালীজনীৰ ঘৰলৈ গৈ সিহঁতৰ বিয়াৰ কথা পাতিব লাগে কিন্তু ৰাহুলৰ প্ৰেমৰ কাহিনীটো মোৰ বাবে একেবাৰে ভাল নালাগিল কাৰণ তেওঁলোক বৰ দুখীয়া আছিল আৰু মই বিচাৰিছিলোঁ যে ৰাহুলৰ বিয়াখন এখন ধনী মানুহৰ লগত হওক ৰাহুলে মোক বহুত বুজাইছিল যে মানুহৰ সুখৰ লগত টকাৰ কোনো সম্পৰ্ক নাই কিন্তু এই কথাটো মই বুজি পোৱা নাছিলোঁ মই ছোৱালীজনীৰ মাক দেউতাকৰ ঘৰলৈ গ'লোঁ আৰু লগতে ক'লোঁ যে তুমি তোমাৰ ছোৱালীজনীক বুজাই দিবা যে তাই মোৰ ল'ৰাৰ পৰা আঁতৰি থাকিব নহ'লে তোমাৰ বাবে ভাল নহ'ব তোমাৰ দৰে মানুহক মই ভালদৰে চিনি পাওঁ মোৰ ল'ৰাৰ টকাৰ ওপৰত তোমাৰ ছোৱালীৰ চকু আছে সেইবাবেই তোমাৰ ছোৱালীয়ে মোৰ ল'ৰাটোক প্ৰেমৰ জালত আৱদ্ধ কৰি ৰাখিবলৈ বিচাৰিছে আপোনালোকে এতিয়া যিটো ভাবি আছে সেয়া মই একেবাৰে খাবলৈ নিদিওঁ ছোৱালীজনীৰ মাকে মোক কান্দি কান্দি কৈ আছিল যে আমি আমাৰ ছোৱালীজনীক এনেকুৱা একো শিক্ষাই দিয়া নাই আমি হয়তো দুখীয়া হ'ব পাৰোঁ কিন্তু এইখন সমাজত আমাৰো সন্মান বুলি এটা বস্তু আছে ইয়ালৈ আহি এনেকৈ ক'লে আমাৰ নাম সমাজত কলংকিত হ'ব অনুগ্ৰহ কৰি ইয়াৰ পৰা যাওঁ নিতুৰ মাকে কৈছিল যে ইয়াৰ পিছত মই কেতিয়াও নিতোক আপোনাৰ ল'ৰাক লগ কৰিবলৈ নিদিওঁ তেওঁলোকৰ ঘৰৰ পৰা ওলাই আহোঁতে সেইটো সময়ত ঘৰৰ বাহিৰত বহুত মানুহ গোট খাইছিল আৰু সকলো এই বিষয়ে জানিছিল নিতুৰ মাকে লাজতে তেতিয়া তল মূৰ কৰিবলৈ ধৰিছিল ঘৰলৈ অহাৰ পিছত মই ৰাহুলৰ লগত এতিয়া কথা পতা নাছিলোঁ ৰাতিৰ আহাৰ খাবলৈ মতাত সি নাখাওঁ বুলি ক'লে নিতুৰ অপমান সি একেবাৰে সহ্য কৰিব নোৱাৰিলে যিটো ল'ৰাই প্ৰতি মুহূৰ্ততে মোক মা মা বুলি মাতি আছিল আজিকালি সেই ল'ৰাই মোক মাত দিবলৈ বন্ধ কৰি দিছিল ৰাহুল আছিল অতি আজ্ঞাকাৰী ল'ৰা মই মাতিলেই সি দৌৰি আহিছিল আৰু ইয়াৰ সকলোবোৰ কাৰণ আছিল নিতুৱে ফোন কৰি ৰাহুলক চাগে গোটেই কথাবিলাক কৈছিল ৰাতিপুৱা মই ৰাহুলক সুধিলোঁ যে তুমি ক'লৈ গৈ আছা তেতিয়া সি ক'লে যে মই নিতুৰ ঘৰলৈ গৈ আছোঁ সেইটো সময়ত মই তাক বহুত বাধা দিবলৈ চেষ্টা কৰিলোঁ যে নিতোৱে কেৱল তোমাৰ পইচাৰ বাবেহে তোমাৰ চিন্তা কৰি আছে মই লগতে ক'লোঁ যে তোমালোক দুয়োকে কেতিয়াও মই বিয়া হ'বলৈ নিদিওঁ ৰাহুলে মোৰ কথা একেবাৰেই নুশুনিলে সি ঘৰৰ পৰা ওলাই গুচি গ'ল কিছু সময়ৰ পাছত আকৌ ঘৰলৈ উভতি আহোঁতে সি জোৰেৰে কান্দি আছিল তাৰ ৰুমত সি সকলো বস্তুবোৰ দলিয়াই পেলাবলৈ ধৰিছিল এতিয়া তাৰ কোঠাৰ দুৱাৰত মই কেইবাবাৰো টুকৰ মাৰিলোঁ কিন্তু সি মোৰ প্ৰশ্নৰ উত্তৰ নিদি কোঠাটোতে আৱদ্ধ হৈ থাকিল গোটেই দিনটো এতিয়া সি একো খোৱা নাছিল ৰাহুলৰ মোৰ প্ৰতি থকা এনে আচৰণ মই এতিয়া একেবাৰে সহ্য কৰিব পৰা নাছিলোঁ কাৰণ মই তাৰ মাক আছিলোঁ আৰু মই তাক নিজৰ জীৱনতকৈও বেছি ভাল পাইছিলোঁ মোৰ ডাঙৰ ল'ৰাটো যিহেতু অসুস্থ আছিল আৰু মই দ্বিতীয় ল'ৰাটোক কেতিয়াও হেৰুৱাবলৈ বিচৰা নাছিলোঁ নিতু আৰু তাইৰ পৰিয়ালটোক এই গাঁৱৰ পৰা উলিয়াই পঠাবলৈ মই যিকোনো কামেই কৰিবলৈ বিচাৰিছিলোঁ মই ভাবিছিলোঁ যদিহে ৰাহুলে নিতুক নেদেখে তেনেহ'লে হয়তো সোনকালে সি তাইক পাহৰি যাব এতিয়া সি সম্পূৰ্ণ এটা দিন সি নিজকে ৰুমত আৱদ্ধ কৰি লৈছিল সেইবাবে মই উপায়বিহীন হৈ আকৌ সিহঁতৰ ঘৰলৈ গ'লোঁ মই নিতুৰ মাক দেউতাকক ক'লোঁ যে আপুনি এই গাঁওখন এৰি যাওক তাৰ বিনিময়ত আপোনালোকে যিমান টকা মোৰ পৰা বিচাৰে সিমান টকা মই দিবলৈ সাজু আছোঁ মাত্ৰ নিতুক কওক মোৰ ল'ৰাটোৰ জীৱনৰ পৰা এৰি আহিবলৈ তেতিয়াই নিতুৱে ৰুমৰ পৰা ওলাই আহি ক'লে যে আপুনি একেবাৰে চিন্তা নকৰিব মই আপোনাৰ ল'ৰাটোক আৰু কেতিয়াও মোৰ মুখখন নেদেখাওঁ আজিও সি আমাৰ ঘৰলৈ মোক লগ কৰিবলৈ আহিছিল আৰু মই তাৰ লগত সকলো সম্পৰ্ক শেষ কৰি দিছোঁ আপোনালোকৰ টকা আমাক নালাগে আমি ইতিমধ্যে এই গাঁওখন এৰি যোৱাৰ সিদ্ধান্ত লৈ পেলাইছোঁ আপুনি আপোনাৰ ল'ৰাটোক বুজাই দিব যাতে সি আমাৰ পিছে পিছে কেতিয়াও নাহে ৰাহুলে মোক সদায় কৈছিল যে যদি মই বিয়া কৰোঁ তেন্তে কেৱল তোমাকহে বিয়া পাতিম কিন্তু মই তেওঁক কৈছিলোঁ যে মই তোমাৰ লগত কেতিয়াও বিয়া হ'বলৈ নোৱাৰোঁ কাৰণটো মই জানিছিলোঁ যে আপুনি কেতিয়াও তেনেকুৱা হ'বলৈ নিদিয়ে কাৰণটো হ'ল আপুনি আপোনাৰ সন্তানৰ সুখতকৈ আপোনাৰ ধন আৰু ইয়াৰ লগত অহা বিলাসিতাকহে বেছি মূল্য দিয়ে আপুনি আপোনাৰ ল'ৰাৰ সুখৰ কথা চিন্তা নকৰে আৰু তেতিয়া আপোনাৰ ল'ৰাটোৱে কৈছিল যে মোৰ মাক বুজাই দিয়াটো মোৰ দায়িত্ব মাৰ বাবে তুমি একেবাৰে চিন্তা নকৰিবা যিহেতু তেওঁ মোৰ মা হয় আৰু মোক কিহে সুখী কৰি ৰাখিব তেওঁ নিশ্চয় বুজিব নিতোৱে ক'লে মই ভাবোঁ এই সকলোবোৰ ৰাহুলৰ ভুল বুজাবুজি আছিল যে মাকে কেৱল পুতেকৰ সুখ বিচাৰে সেইটো সময়ত মই নিতুক কৈছিলোঁ যে তুমি মোক একো বুজাই দিয়াৰ প্ৰয়োজন নাই ঘৰলৈ আহোঁতে ৰাহুল কান্দি কান্দি অসুস্থ হৈ পৰিছিল মই ভাবিছিলোঁ এই সকলোবোৰ কেইদিনমানৰ বাবে চলি থাকিব আৰু তাৰপিছত নিতুৰ কথা সি এদিন পাহৰি যাব কিন্তু তেনেকুৱা একো নহ'ল দিনক দিনে ৰাহুলৰ স্বাস্থ্যৰ অৱনতি ঘটিবলৈ ধৰিল সি সকলো খোৱা বোৱা বাদ দিবলৈ ধৰিল এদিন সি হঠাতে অচেতন হৈ পৰিল আৰু নিতুৰ নামটো লৈ থাকিবলৈ ধৰিল মই বুজিলোঁ যে যদি মই নিতুক ৰাহুলৰ লগত বিয়া কৰাই দিয়া হ'লে এনেকুৱা কেতিয়াও পৰিস্থিতিৰ সৃষ্টি নহ'লহেঁতেন সেইদিনা ৰাহুলক হস্পিটেলত ভৰ্তি কৰাব লগা হৈছিল চেতনা পাওঁতে সি কান্দি কান্দি কৈ আছিল মা মই নিতুৰ ওচৰলৈ যাবলৈ বিচাৰোঁ যি কৰে কৰক কিন্তু এবাৰ লগ কৰিবলৈ দিয়ক তাই মোক লগ কৰিবলৈ নিবিচাৰে আনকি এবাৰ লগ কৰিবলৈও গৈছিলোঁ কিন্তু মোৰ লগত তাই সকলো সম্পৰ্ক ভাঙি পেলালে তাই মোক লগ কৰিবলৈ সেইটো সময়ত অস্বীকাৰ কৰিছিল ৰাহুলে গম পোৱা নাছিল যে মই তাইক এই গাঁৱৰ পৰা বাহিৰ কৰি দিছোঁ ৰাহুলে সেইদিনা কৈ আছিল যে যিদিনা সি নিতুক লগ কৰিবলৈ গৈছিল সেইদিনাই সিহঁতি তাৰ পৰা গুচি গৈছিল মই ৰাহুলক বুজাই দিলোঁ যে প্ৰথমতে তুমি ভাল হোৱা তুমি ভাল হোৱাৰ পিছত মই লগে লগে নিতুৰ ঘৰলৈ যাম আজিয়ে মই তোমাক প্ৰতিশ্ৰুতি দিছোঁ যে মই তোমাক কেৱল নিতুৰ লগতহে বিয়া কৰাই দিওঁ মোৰ কথা শুনি ৰাহুল বহুত সুখী হৈ পৰিছিল আমি মেডিকেলৰ পৰা ঘৰলৈ আহোঁতে ৰাহুলে নিতুক তাইৰ লগত লগ কৰিবলৈ গ'ল কিন্তু ঘৰলৈ আহোঁতে সি বৰ বিচলিত হৈ পৰিছিল ৰাহুলে মোক ক'লে যে মা এতিয়া মোক নিতুৰ লগত বিয়া কৰাবলৈ সাজু হৈছা কিন্তু এই ঠাইৰ পৰা নিতুৰ আৰু তাইৰ পৰিয়াল ক'লৈ গুচি গ'ল মই গমেই নাপাওঁ তাইৰ নম্বৰটোও এতিয়া ছুইচ অফ হৈ আছে এতিয়া মই তাই ক'ত আছে মই কেনেকৈ বিচাৰি পাম অঞ্চলটোৰ সকলো মানুহকে সুধিলোঁ যদিও কোনেও গম নাপাওঁ বুলি কৈছিল আচলতে সিহঁতে ক'লৈ গৈছিল ময়ো গম পোৱা নাছিলোঁ ইয়াৰ পিছত ৰাহুলে প্ৰায় ছয়মাহমান নিতুক বিচাৰি ফুৰিছিল যদিও তাইক ক'তো বিচাৰি নাপালে ৰাহুলৰ বিশ্বাস আছিল যে এতিয়া আৰু কেতিয়াও নিতুক লগ কৰিবলৈ নোৱাৰিব ৰাহুলে সিদ্ধান্ত লৈছিল যে সি দেশ এৰি গুচি যাব আৰু কেতিয়াও ঘূৰি নাহে ৰাহুলৰ সিদ্ধান্ত শুনি মই বৰ বিচলিত হৈ পৰিছিলোঁ আৰু সেইটো সময়ত মোৰ যি আচৰণ আছিল তাৰ বাবে মই অনুশোচনাত ভুগি আছিলোঁ ৰাহুলক নেতুৰ লগত বিয়া কৰাই দিয়া হ'লে অন্তত মোৰ ল'ৰাটো মোৰ চকুৰ সন্মুখতে থাকিলেহেঁতেন আৰু সি কেতিয়াও এই সিদ্ধান্ত নল'লেহেঁতেন মই ৰাহুলক পতিয়ন নিয়াবলৈ আৰু বাধা দিবলৈ বহুত চেষ্টা কৰিলোঁ কিন্তু সি মোৰ কথাত একমত নহ'ল সি মোক কৈছিল যে মই ইয়াতে নিতুৰ অবিহনে একেবাৰে জীয়াই থাকিবলৈ নোৱাৰোঁ যদিহে মই ইয়াত থাকোঁ তেনেহ'লে সদায় মোৰ নিতুলৈ মনত পৰি থাকিব মোৰ বাবে এতিয়া জীয়াই থকাটো বৰ কঠিন হৈ পৰিছিল এতিয়া সেইবিলাক কথা কৈ ৰাহুলে বহুত কান্দিবলৈ ধৰিছিল আৰু মই নিজৰ আচৰণৰ বাবে মোৰ অনুশোচনা অনুভৱ কৰিবলৈ পাৰিছিলোঁ এতিয়া মোৰ জেদৰ বাবে মই মোৰ ল'ৰাৰ জীৱনটো নষ্ট কৰি পেলাইছিলোঁ ৰাহুলক নিতুৰ লগত বিয়া কৰাই দিয়া হ'লে আজি কিমান সুখী হৈ থাকিলেহেঁতেন মোৰ মৰমৰ ল'ৰাটোৰ এই অৱস্থাৰ বাবে মই নিজকে দুখ দি আহিছিলোঁ ইয়াৰ পিছত ৰাহুল আমেৰিকালৈ গুচি গ'ল আৰু মই নিতুক বিচাৰিবলৈ আৰম্ভ কৰিলোঁ মই নিতুৰ সকলো আত্মীয় কৈছিলোঁ যে ক'ৰবাত নিতুক বিচাৰি পালে মোক জনাব কিন্তু আচৰিত কথাটো হ'ল সেই মানুহবোৰেও গম পোৱা নাছিল যে আচলতে নিতুহেঁত কলৈ গুচি গ'ল সেইবাবে মই এতিয়া প্ৰতিদিনে মন্দিৰলৈ গৈ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছিলোঁ মই সদায় প্ৰাৰ্থনা কৰি গৈছিলোঁ যে মই যাতে নিতোক বিচাৰি পাওঁ আৰু মোৰ ল'ৰাৰ সুখখন ঘূৰাই আনিবলৈ পাৰোঁ অৱশেষত ভগৱানে মোৰ প্ৰাৰ্থনাটো শুনিছিল আৰু এনেকৈ মন্দিৰৰ কাষতে মই নিতুক লগ পাইছিলোঁ মই বৰ সুখী হৈ তাইক এতিয়া আমাৰ ঘৰলৈ লৈ আহিলোঁ নিতুৱে মোক কৈছিল যে যিদিনা সিহঁতে চহৰ এৰি গুচি যাব ঠিক সেইনিশাই তাইৰ লগত এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল য'ত তাইৰ পিতৃ মাতৃৰ মৃত্যু হৈছিল আৰু নিতুৱে চিৰদিনৰ বাবে নিজৰ দৃষ্টিশক্তি হেৰুৱাই পেলাইছিল নিতুৰ মুখৰ পৰা এই কথাবিলাক শুনি এতিয়া মই বহুত আচৰিত হৈ পৰিছিলোঁ আৰু লগতে কান্দিবলৈ ধৰিছিলোঁ কাৰণটো হ'ল মোৰ বাবে এইবিলাক ঘটনা ঘটি গৈছিল যদিহে সিহঁতক মই এই ঠাইখন এৰি যাবলৈ নক'লোহেঁতেন তেনেহ'লে আজি এই দুৰ্ঘটনাটো নহ'লহেঁতেন সেইবাবেই মই সিদ্ধান্ত লৈছিলোঁ যে এতিয়া মই নিতোক ৰাহুলৰ লগত বিয়া কৰাই দিম আৰু এনেকৈ যেতিয়া ৰাহুলে বিদেশৰ পৰা আহি নিতুক দেখি সুখী হৈ পৰিছিল সেইবিলাক দেখি তেতিয়া মোৰ অন্তৰখনো বহুত সুখী হৈ পৰিছিল মোৰ বাবে এতিয়া টকাতকৈ মোৰ সন্তানৰ সুখ বেছি গুৰুত্বপূৰ্ণ বুলি মই ভাবিবলৈ ধৰিছিলোঁ এই সকলোবিলাক কথা কৈ থাকোঁতে শাওমাৰ চকুৰ পৰা চকু পানী নিগৰি আহিছিল তেওঁ মোক ক'লে বোৱাৰী তোমাৰ মনত কি আছে মই নাজানো তোমাৰ ইচ্ছামতে মই কেতিয়াও কৰিবলৈ নোৱাৰিলোঁ কাৰণ মই সম্পূৰ্ণৰূপে অসহায় হৈ পৰিছিলোঁ তুমি মোৰ ছোৱালী আৰু তুমি মোক কৰা সেৱাৰ বাবে ভগৱানে তোমাক নিশ্চয় পুৰস্কৃত কৰিব ইচ্ছা কৰিলে মই তোমাৰ বাবে ভাল ল'ৰা বিচাৰি ধনীঘৰত বিয়া পাতি দিম কিন্তু ৰাহুলৰ সুখ কেৱল নিতুৰ মাজতহে আছিল তোমাৰ লগত সি কেতিয়াও সুখী হ'ব নোৱাৰিলে হয় এই সম্পত্তিৰ দুটা ভাগ কৰিম মই এটা অংশ তোমাৰ আৰু আনটো অংশ ৰাহুলৰ আৰু তাৰপিছত যদি তুমি তোমাৰ জীৱনৰ আন কোনো এটা সিদ্ধান্ত ল'বলৈ বিচৰা তেন্তে মই তোমাৰ লগত সদায়ে আছোঁ এতিয়া শাহুমাৰ মুখৰ পৰা এই কথা কোৱা শুনি শাহুমাক মই যি ভাবি আছিলোঁ সেয়া মই সম্পূৰ্ণ ভুল বুলি ভাবি এতিয়া মোৰ মনতো বৰ দুখ লাগিছিল মোৰ মনত টকাৰ লোভ কিমান বাঢ়ি গৈছিল সেই কথা মই এতিয়া ভাবিবলৈ পাৰিছিলোঁ টকাৰ আগত পৰিয়ালৰ মৰম চেনেহো মই পাহৰি গৈছিলোঁ তেওঁ যদি সিদ্ধান্ত লোৱা হ'লে পুতেকৰ মৃত্যুৰ পিছত মোক মাহঁতৰ ঘৰলৈ পঠিয়াই দিবলৈ পাৰিলেহেঁতেন কিন্তু তেনেকুৱা তেওঁ একোৱেই নকৰিলে মোৰ শাহুমাই মোক তেওঁৰ নিজৰ লগতে ছোৱালীৰ দৰে ৰাখিছিল সেইটো সময়ত মই শাহুমাক কৈছিলোঁ যে মই আপোনাক এৰি এইখন ঘৰৰ পৰা কেতিয়াও ক'লৈ নাযাওঁ এইখন ঘৰত যিমান সুখ আৰু শান্তি পাইছোঁ সিমান সুখ আৰু সন্তুষ্টি কেতিয়াও মই পোৱাও নাই আৰু কোনেও মোক দিবও নোৱাৰে শাহুমাই মোৰ কথা শুনি মোক জোৰেৰে সাৱটি ধৰিলে তুমি মোৰ বোৱাৰী নহয় তুমি মোৰ ছোৱালী হয় এই বুলি তেওঁ জোৰে জোৰে ক'বলৈ ধৰিছিল এইটো কথা শুনি এতিয়া মোৰ মনটো বৰ সুখী হৈ পৰিছিল শাহুমাক মই ক'লোঁ যে আপুনি একেবাৰে চিন্তা নকৰিব ৰাহুল আৰু নিতুৰ ৰুমত গৈ মই নিজেই খাদ্য দি আহিমগৈ মই এতিয়া নিতুৰ সদায় যত্ন লৈ যাম তাই এজনী এতিয়া মোৰ ভনীৰ দৰে মই কেতিয়াও তাইক অনুভৱ কৰিবলৈ নিদিওঁ যে তাই দেখা নাপায় শাহুমাই যেতিয়া ক'লে যে বোৱাৰী মই তোমাৰ মুখৰ পৰা এইটোৱে আশা কৰিছিলোঁ শাহুমাৰ মুখৰ পৰা এতিয়া সেইখিনি শব্দ শুনাৰ পিছত মই নিতু আৰু ৰাহুলৰ বাবে খাদ্য তৈয়াৰ কৰি সিহঁতৰ ৰুমত দি আহিবলৈ গৈছিলোঁ আৰু এতিয়া আমি সকলোৱে নিজৰ ঘৰখনত এনেদৰে মিলিজুলি বসবাস কৰি আহিছোঁ প্ৰিয়দৰ্শক এয়াই আছিলে আজিৰ কাহিনীৰ ভাগ আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটো হাঁহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ অকণমান সঁহাৰিয়ে যদি কোনোবা এজন দুখীয়াৰ জীৱনটো সলনি কৰিবলৈ পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱী দেখুৱেই খাব নোৱাৰে হেভ এন আইজ ডে